সাংবিধানিক ৰক্ষা কবচৰ নামত কেন্দ্ৰৰ জুমলাবাজি 6 নং দফাৰ প্ৰতিবেদনক লৈ গভীৰ নিদ্ৰাত কেন্দ্ৰ আৰু ৰাজ্য উচ্চস্তৰীয় সমিতিৰ প্ৰতিবেদনক লৈ দিল্লীৰ অৱজ্ঞা দুইযোগে খুব সমিতিৰ জ্যেষ্ঠ সদস্য নীলয় দত্তৰ দীৰ্ঘদিনীয়া প্ৰতীক্ষাৰ অন্তত কেন্দ্ৰৰ তত্ত্বাৱধানত গঠন হৈছিল অসম চুক্তিৰ 6 নং দফা নিৰূপণৰ বাবে উচ্চস্তৰীয় সমিতি অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ সমিতিয়ে অশেষ কষ্ট স্বীকাৰ কৰি ৩ মাহ পূৰ্বে দাখিল কৰে প্ৰতিবেদন কিন্তু ৩ মাহ অতিক্ৰমৰ পিছতো নহল প্ৰতিবেদনৰ একো অগ্ৰগতি অথচ গৃহমন্ত্ৰী অমিত শাহে ঘোষণা কৰিছিল প্ৰতিবেদন দাখিলৰ ১৫ দিনৰ ভিতৰতে কৰা হ'ব কাৰ্যকৰী কেন্দ্ৰৰ এই অৱজ্ঞা তথা এলাগিৰ বাবে উচ্চস্তৰীয় সমিতিৰ সদস্য তথা জ্যেষ্ঠ অধিবক্তা নীলয় দত্তই দুইযোগে কটাক্ষ কৰি কয় ন্যায়াধীশ বিপ্লৱ শৰ্মাই কোৱাৰ দৰে সাংবিধানিক ৰক্ষা কবচ গালু বালু কুলাকটিৰ তালত পৰিণত হ'ব নেকি এই সন্দৰ্ভত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ অভিযোগ কেন্দ্ৰই পেলনীয়া কাগজ কৰিছে 6 নং দফাৰ প্ৰতিবেদনক ফৰ্ম একৰ্ডৰ যিটো ক্লজ 6 যাৰ ইমপ্লিমেণ্টেশ্যন যি অসমীয়াৰ সাংবিধানিক ৰক্ষণাবেক্ষণৰ কাৰণে যিখন কমিটি আজি কেন্দ্ৰীয় মন্ত্ৰীয়ে আজি গঠন কৰি দিছিল এতিয়া সেই ৰিপৰ্টখন একচেপ্ট কৰিলে নাই কৰা গৃহমন্ত্ৰীটো নলৈ গোটেই অসমবাসী ৰাইজক যিটো অপমাননা কৰি তাৰ পিছতো সেইখন আজি পেলনীয়া পেপাৰ পেলাই দিছে ৱেষ্ট পেপাৰ নহয় কি হৈ আছে কথা আৰু কামৰ মাজত মিল নথকা দিল্লী আৰু দিছপুৰৰ সাংবিধানিক ৰক্ষা কবচক লৈ দেখুৱা দায়িত্বহীনতাক লৈ ক্ষুব্ধ সদ অসম ছাত্ৰ সন্থা অসমত তেওঁলোকে এই বাহিৰৰ বিদেশী মানুহৰ ভোটক লৈ কৰা ৰাজনীতি আৰু অসমৰ ইয়াৰ থলুৱা খিলঞ্জীয়া মানুহৰ যিটো তেওঁলোকৰ ভৱিষ্যত সেই ভৱিষ্যতক লৈ তিল মানুহ চিন্তিত নহয় এই কথাই প্ৰমাণ হৈছে গতিকে আমি অতি সোনকালে অসম চৰকাৰে এই ক্ষেত্ৰত বাহিৰৰ পৰা আহি থকা ইয়াত মানুহ হিতাপি লৈ থকা মানুহক ইয়াৰ পৰা নিয়াৰ বা পঠিওৱাৰ যি ব্যৱস্থা জাননীৰ যোগেদি কৰিবৰ কাৰণে দাবী জনাইছো অন্যথাই মানুহে ইয়াৰ মাজত ৰহস্যৰ গুণ বিচাৰি পাব ভিডিঅ' জাৰ্নেলিষ্ট পংকজৰ সৈতে ৰুবুল গগৈ আৰু নীলকমল কলিতা প্ৰাগ নিউজ